অসমৰ নাগৰিকত্বৰ ভিত্তিবৰ্ষ 1951 হ'ব নে 1971 এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে অসম জমিয়াত উলেমা হিন্দ ইতিমধ্যে আৰম্ভ হৈছে ভিত্তিবৰ্ষ সম্পৰ্কীয় গোচৰৰ উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠৰ শুনানি প্ৰক্ৰিয়া 25টা গোচৰত প্ৰতিটো পক্ষক কিমান সময় যুক্তিৰ বাবে লাগিব সেই সম্পৰ্কীয় তথ্য প্ৰথমে গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়ে সাংবিধানিক বিচাৰপীঠ গঠন হোৱাৰ পিছতে ক্ষমা কৰিব গঠন হোৱাৰ পিছতে আৰম্ভ হ'ব শুনানি ইপিনে অসম চুক্তিক সমৰ্থন কৰিছে জামিয়াত উলেমা হিন্দে লগতে চুক্তিৰ জৰিয়তে হোৱা ভিত্তিবৰ্ষ সলনি কৰাৰ বিৰোধিতা অসম জামিয়াত উলেমা হিন্দৰ আলোচনা কৰি অসম চুক্তি যাতে আকৰে আকৰে ৰূপায়ণ হয় আৰু তাত কোনোভাৱে আমাৰ কাট অফ ইয়াৰ যিটো 71 আছিলে এজ পাৰ আছাম একৰ্ড সেইটো যাতে বহাল থাকে তাৰ কাৰণে আমি আইনী যুঁজ দিবলৈ ইয়াত প্ৰিপেয়াৰেশ্যন ল'বলৈ আহিছোঁ যিহেতু ভিত্তিবছৰটো হৈছে অসম চুক্তিৰ ওপৰত বেছ কৰি অসম চুক্তি মানে 24 মাৰ্চ 1971 সেইটো তেখেতসকলে কেনচেল কৰিলে তেতিয়াহ'লে 51 হৈ যাব তো এনেকুৱা তেখেতসকলৰ ধাৰণা কিন্তু আমাৰ কথাটো হ'ল যিহেতু ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আন্দোলনকাৰী মিলি সেইটো কৰিছিলে আৰু এইটো প্ৰায় আজিৰ পৰা প্ৰায় 37 বছৰ আগত 37 বছৰ পাৰ হৈ গ'ল 37 বছৰ আগতে এটা চুক্তি হৈছিল আজিতো সাংবিধানিক কোৱাৰ কিবা যুক্তি আছে বুলি মই নাভাবোঁ আৰু সেইটো কৰিবৰ কাৰণে আজিৰ পৰা লিষ্ট হ'ব আজিৰ পৰা কোন উকিলে কিমান সময় ল'ব সেইকাৰণে আমি ছিনিয়ৰ লগত কথা পাতিব আহিছোঁ আৰু কোৰ্টৰ পৰ্যায় জানিব আহিছোঁ আমি প্ৰিপেৰেশ্যন আমাৰ চলি আছে আমি আশাবাদী এই কেছত আমি জিকিম আমাৰ ভাল হ'ব এতিয়া কনষ্টিটিউচন বেঞ্চৰ যোনটো শুনানিৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো প্ৰথমতে আৰম্ভ হ'ব আৰু সেই প্ৰক্ৰিয়াটো শেষ হোৱাৰ পিছত সেই খুব সোনকালে কাৰণ এতিয়া বৰ্তমান আমাৰ যোনজন নতুন মুখ্য ন্যায়াধীশ আহিছে জাষ্টিচ ইউ ললিত তেখেতে সেইদিনাখন পাব্লিকলি এটা এনাউন্স কৰিছে কি এতিয়া কনষ্টিটিউচন বেঞ্চখন 365 ডেজ চুপ্ৰিম কোৰ্টত বহিব প্ৰত্যেক দিন এখন কনষ্টিটিউচন বেঞ্চ বহিব আৰু আমাৰ যিমান কনষ্টিটিউচন বেঞ্চ মেটাৰ্ছ পেণ্ডিং আছে সেইবোৰ এতিয়া এটাৰ পৰা এটাকে শুনানি আৰম্ভ হ'ব সেইকাৰণে আমি খুব সোনকালে আশা কৰোঁ কি আমাৰ শুনানি আৰম্ভ হ'ব